নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে APGCL Recruitment 2026 ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে এসিস্ট্যান্ট মেনেজাৰৰ বিভাগত টোটাল 35টা পোষ্ট মুকলি কৰা হৈছে আৰু ডিসিপ্লিন ওয়াইজ ভ্যাকেন্সি সমূহ মুকলি কৰি দিয়া হৈছে ভাগ কৰি দিছে ইলেক্ট্ৰিকেলৰ বিভাগত 10টা পোষ্ট মেকানিকেলৰ বিভাগত 6টা পোষ্ট ইনফৰমেশন টেকনলজিৰ বিভাগত 3টা পোষ্ট সিভিলৰ বিভাগত 10টা পোষ্ট ইয়াৰ লগতে ইনস্ট্ৰুমেন্টছনৰ বিভাগত 2টা পোষ্ট আৰু হিউমেন ৰিসোৰ্চৰ কাৰণে 4টাকৈ পোষ্ট মুকলি কৰিছে দৰমহাটো আপোনালোকক এই জবটো কৰাৰ বাবদ 37300 ৰ পৰা 112000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াৰ লগতে 14200 টকাকৈ গ্ৰেড পে থাকিব শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে যিকিটা এসিস্ট্যান্ট মেনেজাৰৰ পোষ্ট এই পোষ্টৰ কাৰণে ইলেক্ট্ৰিকেল মেকানিকেল ইনফৰমেশন টেকনলজি ইনস্ট্ৰুমেন্টছন সিভিল তো এই পোষ্টসমূহৰ কাৰণে বেচেলৰ অফ ইঞ্জিনিয়াৰিং বিচাৰিছে বিই তো যি সকলে বেচেলৰ অফ ইঞ্জিনিয়াৰিং কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে যি সকলে মিনিমাম 4 বছৰ HSSLC ইকুইভ্যালেন্ট লগতে 3 বছৰ কমপ্লিটেশন অফ ফুল টাইম ডিপ্লোমা কোৰ্স ইঞ্জিনিয়াৰিং কৰিলে তো সেই সকলেও আবেদন কৰিব পাৰিব ইয়াৰ লগতে যি সকল পলিটেকনিক ইনষ্টিটিউট 2 বছৰ ডিপ্লোমা কোৰ্স কৰিলে বা 2 বছৰতকৈ অধিক ইঞ্জিনিয়াৰিং কোৰ্স কৰিলে তো সেই সকলে আবেদন কৰিব পাৰিব পাৰ্চেন্টেজ সমূহ বিচৰা হৈছে মিনিমাম 60% থাকিব লাগিব বিই বিটেক সকলৰ কাৰণে আৰু যি সকল এসসি এসটি ক্যান্ডিডেট তেওঁলোকে 50% মিনিমাম হলেও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে এসিস্ট্যান্ট মেনেজাৰ যেটো হিউমেন ৰিসোৰ্চ পোষ্ট হয় এই পোষ্টৰ কাৰণে ক্যান্ডিডেট সকলে 2 বছৰীয়া ডিগ্ৰী মাস্টাৰ ডিগ্ৰী কৰা ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব বিজনেস এডমিনিষ্ট্ৰেশ্যন MBA পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা মেনেজমেন্ট PGDM তো এই সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে যেটো পাৰ্চেন্টেজ সেই পাৰ্চেন্টেজটো মিনিমাম 60% বিচৰা হৈছে আৰু SC ST সকলে 55% হলেও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো আছে জুনিয়ৰ মেনেজাৰৰ বিভাগত 31টা পোষ্ট ইয়াতে আপোনালোকৰ ইলেক্ট্ৰিকেলৰ বিভাগত 12টা পোষ্ট মুকলি কৰিছে মেকানিকেলৰ বিভাগত 6টা ইনফৰমেশন টেকনলজি বিভাগত 2টা ইনস্ট্ৰুমেন্টছনৰ বিভাগত 2টা আৰু সিভিলৰ বিভাগত 9টা এই জবসমূহ কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 25000 টকাৰ পৰা 92000 টকা প্ৰতি মাহে দৰমহা ইয়াৰ লগতে 12100 টকাকৈ গেট পে পাই যাব শিক্ষাগত অৰ্হতা এই পোষ্টকেটাৰ কাৰণে 3 বছৰীয়া ডিপ্লোমা কোৰ্স কৰা ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে যি সকলে পলিটেকনিক ইনষ্টিটিউট 2 বছৰীয়া কোৰ্স কৰিলে ডিপ্লোমা কোৰ্স কৰিলে তো সেই সকলে আবেদন কৰিব পাৰিব পাৰ্চেন্টেজ 60% বিচৰা হৈছে SC ST সকলে 50% হলেও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আদাৰ ক্ৰাইটেৰিয়া সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে সিটিজেনশিপ ইন্ডিয়া সিটিজেনশিপ হ'ব লাগিব জবটোৰ কাৰণে ৰেসিডেন্সিপ অসমৰ হ'ব লাগিব ইয়াৰ লগতে PRC থাকিব লাগিব আপোনালোকৰ ইয়াৰ লগতে এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন অফিচত আপোনালোকৰ ৰেজিষ্ট্ৰেচন হৈ থাকিব লাগিব নামটো আৰু ৰেজিষ্ট্ৰেচন নম্বৰটো প্ৰয়োজন হ'ব আৰু ইয়াৰ লগতে যি সকল স্মল ফ্যামিলি নৰ্মছ আন্ডাৰ ক্যান্ডিডেট তো যি সকল স্মল ফ্যামিলি নৰ্মছ তেওঁলোকে ফৰ্ম এখন ফিল কৰি দিব লাগিব ফিল কৰি সাবমিট কৰি দিব এজ লিমিট 21 ৰ পৰা 38 বছৰলৈকে বিচৰা হৈছে ইয়াৰ লগতে এজ সিলেকশন পাই যাব এই জবটোৰ কাৰণে OBC NCL সকলে 3 বছৰকৈ SC ST সকলে 5 বছৰ PWBD সকলে 10 বছৰকৈ আৰু জবটো আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশন ফিজ পে কৰিব লাগিব জেনেৰেল সকলে 297 টকা 20 পইচা OBC MOBC সকলে 197 টকা 20 পইচা BPL সকলে 47 টকা 20 পইচা আৰু SC ST PWBD সকলে 47 টকা 20 পইচা কৈ এটা এমাউন্ট পে কৰিব লাগিব তো যি সকল আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কেনেকৈ আপোনালোকে আবেদন কৰিব আবেদন কৰাৰ কাৰণে আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহি ইয়াতে দেখিব অনলাইন এপ্লিকেশন ফৰ্ম ইয়াতে ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু জিআৰ যেটো অফিচিয়েল নোটিফিকেশন আছে এসিস্ট্যান্ট মেনেজাৰ কাৰণে আৰু জুনিয়ৰ মেনেজাৰ কাৰণে দুইটা বেলেগ কৈ অফিচিয়েল নোটিফিকেশন যদি চাব বিচাৰে ভিডিঅৰ ডেসক্ৰিপচনত ইয়াৰ লিংকসমূহ পাই যাব তাতে গৈ চাই ল'ব পাৰিব
অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব বিচাৰিলে ইয়াৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব এই জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব মই ভিডিঅ' শেষত দেখাই দিম গতিকে ভিডিঅ'টো কমপ্লিট চাই থাকিব ষ্টাৰ্টিং ডেট যেটো প্ৰথমৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে জুনিয়ৰ মেনেজাৰ যেটো পোষ্ট হয় এই পোষ্টটোৰ কাৰণে 22 জুলাইৰ পৰা আৰম্ভ হৈছে লাষ্ট ডেট আছে 21 আগষ্টলৈকে আৰু এছিষ্টেণ্ট মেনেজাৰ যেটো পোষ্ট এই পোষ্টটোৰ কাৰণে 24 জুলাইৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু 23 আগষ্টলৈকে লাষ্ট ডেট দিয়া হৈছে ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে VisionQ গুৱাহাটী ৰিক্ৰুটমেন্ট VisionQ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচ এছিষ্টেণ্টৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে দৰমহা আপোনালোকক দিয়া হ'ব 10 পৰা 15000 টকা এই জবটো কৰাৰ বাবদ নেগেটিভল বেছ অন এক্সপেৰিয়েন্স এণ্ড পাৰফৰমেন্স তো আপোনালোকৰ এক্সপেৰিয়েন্স আৰু পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি স্যালাৰিটো আপোনালোকক দিয়া হ'ব এজ লিমিট 21 ৰ পৰা 30 বছৰলৈকে বিচৰা হৈছে অনলি মেল কেণ্ডিডেট তো এই জবটোৰ কাৰণে অনলি মেল সকলে আবেদন কৰি ল'ব শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন ইয়াৰ লগতে প্ৰফিচিয়েন্ট ইংলিছ হিন্দী আসামিজ will be added advantage to আপোনালোকে ইংৰাজী হিন্দী অসমীয়া এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে অফিচ বয় বিভাগত এটা পোষ্ট দৰমহা আপোনালোকক দিয়া হ'ব 8 পৰা 10000 টকা প্ৰতি মাহে দৰমহা এক্সপেৰিয়েন্স আৰু পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি স্যালাৰি আপোনালোকক ইয়াত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এই জবটো কৰাৰ বাবদ এজ লিমিট 21 ৰ পৰা 30 ইয়াৰ্স বিচৰা হৈছে আৰু অনলি মেল কেণ্ডিডেট বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন এক্সপেৰিয়েন্স এটা কো মেনশন কৰা হোৱা নাই সকলোৱে আবেদন কৰিব পাৰিব জবটোৰ কাৰণে এটা ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ৱাক ইন ইন্টাৰভিউটো আপোনালোকে যেতিয়া এই ফৰ্মখন ফিল কৰিব তাতে আপোনালোকৰ যেটো মেইল দিব মেইল বা কন্টাক্ট নম্বৰ আপোনালোকক জনাই দিয়া হ'ব কিমান তাৰিখে ৱাক ইন ইন্টাৰভিউ আপোনালোকৰ ল'ব এপ্লিকেশন ফিজ নীল এই জব কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব জবটোৰ কাৰণে অনলাইন যোগে আবেদন কৰিব লাগিব কেনেকৈ আবেদন কৰিব মই ভিডিঅ' শেষলৈ আপোনালোকক দেখাই দিম গতিকে ভিডিঅ'টো কমপ্লিট চাই থাকিব লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে 7 সিস্টাৰ হস্পিটেল গোৱালপাৰা ৰিক্ৰুটমেন্ট তো পোষ্টটো মুকলি কৰা হৈছে গোৱালপাৰাত থকা 7 সিস্টাৰ হস্পিটেলৰ ফালৰ পৰা ৰেডিঅ'গ্ৰাফাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা পে স্কেল বেস ইন দা ইন্ডাষ্ট্ৰি আন্ডাৰ যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এজ লিমিট 25 ৰ পৰা 32 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্লোমা বেচেলাৰ ডিগ্ৰী ৰেডিঅ'গ্ৰাফি আৰু মেডিকেল ইমেজিং টেকনলজিৰ ওপৰত যিসকলে ডিপ্লোমা বা বেচেলাৰ ডিগ্ৰী কৰিলে এই সকলে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স 1 ৰ পৰা 3 বছৰ হস্পিটেলৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে 9864173967 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এড্ৰেছটো মেনশন কৰি দিয়া হৈছে লাষ্ট ডেটটো মেনশন কৰিছে 31 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আয়াং ট্ৰাষ্ট ৰিক্ৰুটমেন্ট এটা ট্ৰাষ্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে স্পেশাল এডুকেটৰ বিভাগত এটা পোষ্ট দৰমহা 35000 পৰা 40000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আপোনালোকৰ স্কিল আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি ইয়াৰ লগতে শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে বেচেলাৰ মাষ্টাৰ ডিগ্ৰী স্পেশাল এডুকেটৰ বিএড এমএড স্পেশাল এডুকেশ্যন বিচৰা হৈছে ইয়াৰ লগতে আৰচিআই organized diploma special educator or degree in education psychology or related field and domestic interested in inclusive education বিচৰা হৈছে তো বহুতো এক্সপেৰিয়েন্স ইয়াতে আৰু শিক্ষাগত অৰ্হতা বিচৰা হৈছে তো যিসকল এলিজিবল হয় জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ৰেসিডেন্ট মন্টৰ হামিংবাৰ্ড হোম তে পোষ্টটো মুকলি কৰা হৈছে ৰেসিডেন্ট মেন্টৰ হামিংবাৰ্ড হোমৰ ফালৰ পৰা এটা পোষ্ট দৰমহা 30000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব শিক্ষাগত অৰ্হতা এনি আন্ডাৰ গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী বিচৰা হৈছে ইয়াৰ লগতে প্ৰফিচিয়েন্ট বিচাৰিছে ইংলিছ ইজ মেন্ডেটৰী ইংলিছ ল্যাঙ্গুৱেজটো ভালদৰে জনা হ'ব লাগিব বাধ্যতামূলক তো যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব আৰু ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে যিসকলৰ
ৰেলিভেন্স এক্সপিৰিয়েন্স আছে ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশ্যনটো হৈছে মাজুলী পোষ্টৰ লোকেশ্যন মাজুলীত মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় ইয়াতে যোনটো অনলাইন এপ্লিকেশ্যন লিংক দিয়া হৈছে ইয়াতে ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এতিয়া আপোনালোকক মই দেখাম কেনেকৈ আপোনালোকে প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তো যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকে জব কেটাৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব লগতে সাইডতে যোনটো দেখিছে অনলাইন ৰিক্ৰুটমেন্ট মেনেজমেন্ট সিস্টেম তো আপোনালোকে ইয়াতে যিসকল নতুন ইউজাৰ তো তেওঁলোকে ৰেজিষ্টাৰটোত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰেজিষ্টাৰ কৰি আৰু যিসকলে অলৰেডি এই পৰ্টেলটোত ৰেজিষ্টাৰ আছে তেওঁলোকে লগইনত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো লগইনত যেতিয়া আপোনালোকে ক্লিক কৰিব পুনৰ আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ বা ইমেইল আইডি আৰু আপোনালোকৰ যিটো পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো কেপচাৰটো ভৰাই লগইন কৰি পেলাই আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব আৰু বাকি যিসকল ৰেজিষ্টাৰ কৰিবলৈ নতুন কেণ্ডিডেট তো তেওঁলোকে ৰেজিষ্টাৰ যেতিয়া ক্লিক কৰিব এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকৰ প্ৰথম একাউণ্ট বনাব লাগিব ফুল নেম ফাদাৰ নেম মাদাৰ নেম তো আপোনালোকৰ যিখিনি ডকুমেন্ট ইয়াতে বা ইনফৰমেশন বিচৰা হৈছে গোটেই ইনফৰমেশনখিনি আপোনালোকে ইয়াতে ফিল কৰি ৰেজিষ্টাৰ অপচনত ক্লিক কৰি ৰেজিষ্টাৰ কৰি ল'ব প্ৰথম পোষ্টটোৰ কাৰণে আপোনালোকে এনেকৈ আবেদন কৰিব পাৰিব তাৰ পিছতে সেকেন্ড যিটো পোষ্ট আছে সেকেন্ড পোষ্টটোৰ কাৰণে যেতিয়া লিংকটোত ক্লিক কৰিব তাতে আপোনালোকে ইয়াতে এনেদৰে এটা ইন্টাৰফেচ দেখিবলৈ পাব ইয়াতে আপোনালোকৰ প্ৰথম ফাৰ্ষ্ট এণ্ড লাষ্ট নেমটো ইয়াতে ফিল কৰিব লাগিব তাৰ পিছতে আপোনালোকৰ ইমেইল আইডি আৰু ফোন নম্বৰটো ফিল কৰিব লাগিব ইয়াৰ পিছতে আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে অফিচ এসিস্টেন্ট নে অফিচ বয় কাৰণে তো ইয়াতে টিক কৰি দিব তাৰ পিছতে আপোনালোকৰ আপডেটেড যিখন বায়োডাটা ইয়াতে এড ফাইলত গৈ বায়োডাটাখন ইয়াতে আপলোড কৰি সাবমিটত ক্লিক কৰি সেই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে যোনটো 4 নম্বৰ পোষ্ট লাষ্টৰ পোষ্ট আয়াং ট্ৰাষ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছিল এই পোষ্টটোৰ কাৰণে যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে প্ৰথম ভৰাব লাগিব মেইল আইডিটো তাৰ পিছতে আপোনালোকৰ নামটো ইয়াতে ফিল কৰিব লাগিব তাৰ পিছতে মোবাইল নম্বৰ ইয়াৰ পিছতে জব পজিশন এপ্লাইড ফৰ তো আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সেই পোষ্টটো ইয়াতে সিলেক্ট কৰিব তাৰ পিছতে ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে যদি আছে ইউ কিমান বছৰ ওয়াৰ্ক এক্সপেৰিয়েন্স আছে ইয়াতে ফিল কৰি দিব আৰু যদি নাই 0 বুলি ফিল কৰিব আয়াং ট্ৰাষ্টৰ যিটো জবৰ ৰুলটোৰ ওপৰত 100টা ৱৰ্ডৰ ভিতৰত অলপ ইয়াতে ধুনীয়াকৈ লিখি দিব ইয়াৰ পিছতে আপোনালোকক ইয়াতে কোৱেশ্চন কেইটামান সোধা হৈছে এই কোৱেশ্চন কেইটা আপোনালোকে ধুনীয়াকৈ পঢ়ি চাই ল'ব আৰু চাই আপোনালোকে 100টা ৱৰ্ডৰ ভিতৰত গোটেইখিনি ফিল কৰিব ফিল কৰাৰ পিছতে অলপ স্ক্ৰল ডাউন কৰি তললৈ আহিব আহি পেলাই ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো মেনশ্যন কৰিব তো কিমানলৈকে আপোনালোকে শিক্ষাগত অৰ্হতা মানে পঢ়িলে ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ নেম অফ দা কাৰেন্ট অৰ্গানাইজেশ্যন এণ্ড লোকেশ্যন তো আপোনালোকৰ কাৰেন্ট লোকেশ্যনটো মেনশ্যন কৰি দিব তাৰ পিছতে কাৰেন্ট চিটিচিটো ইয়াতে মেনশ্যন কৰিব এক্সপেক্টেড কিমান টকা আপোনালোকে দৰমহা আশা কৰে সেইটো ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ ইয়াতে সোধা হৈছে your expected joining date আপোনালোকৰ যিটো নোটিছ পিৰিয়ডৰ সময় বা expected joining date তো কিমান তাৰিখে আপোনালোকে জয়নিং ডেটটো আশা কৰে ইয়াতে মেনশ্যন কৰি দিব ইয়াৰ পিছতে আপোনালোকে ফিল কৰিব লাগিব আপোনালোকৰ আপলোড যিখন ৰিজিউম বা সিভি সেই সিভিখন ইয়াতে এড ফাইলত গৈ আপোনালোকে আপলোড কৰিব লাগিব আৰু ইয়াৰ ফাইল ফৰমেটটো হ'ব লাগিব পিডিএফ সাইজটো হ'ব লাগিব 10 MB তো 10 MB ভিতৰত আপোনালোকে এটা ৰিজিউম ধুনীয়াকৈ বনাই ইয়াতে আপলোড কৰিব তাৰ পিছতে যেটো ইয়াতে কোৱেশ্চন খুদা হৈছে কোৱেশ্চনটো পঢ়ি চাই এনসাৰটো ইয়াতে ফিল কৰি সাবমিটত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে 4 নম্বৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলত এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ